নমস্কাৰ প্ৰিয় দৰ্শক, মই ৰেখা বৰা। আপোনালোকক সকলোকে মই মোৰ ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত বিহুৰ নতুন নতুন কালেকশ্যন বিভিন্ন ধৰণৰ আহি পাইছে, তাৰ ভিতৰত মই কেইযোৰমান আপোনালোকলৈ দেখুৱাবলৈ লৈছোঁ। প্ৰথমতে এযোৰ চাওক, প্ৰথমতে মই ডায়েট নুনি দেখুৱাবলৈ লৈছোঁ। যিহেতু আমাৰ ডিয়াৰ্মো চেণ্টাৰ ডায়েট নুনিয়ে বিশেষকৈ জনপ্ৰিয়, গতিকে প্ৰথমে মই ডায়েট নুনিয়ে দেখুৱাবলৈ লৈছোঁ আপোনালোকক। এযোৰ চাওক, এযোৰ যথেষ্ট ধুনীয়া কালাৰ ডায়েট নুনি, ব্লু কালাৰ, ব্লু কালাৰ যথেষ্ট ধুনীয়া ধুনীয়া এইটো ডায়েট নুনি। এয়া চাওক, আগটো এনেধৰণে গোল্ডেন আৰু ৰেডৰ মিনা কৰা হৈছে। গতিকে এই কাপোৰযোৰ যদি আপোনালোকে ল'বলৈ বিচাৰিছে, এখন হৈছে ইয়াৰ চাদৰখন আৰু এখন হৈছে ইয়াৰ মেখেলা, এখন হৈছে মেখেলা, এখন হৈছে মেখেলা আৰু এইটো হৈছে ইয়াৰ, এইখিনি হৈছে ইয়াৰ চাইড পটি আৰু ব্লাউজ পিচটো প্লেইন হ'ব। গতিকে এই কাপোৰযোৰ যদি আপোনালোকে ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003437। এইযোৰ এইযোৰ প্ৰথম কাপোৰযোৰ দেখুৱালোঁ। অন্য এটা কালেকশ্যন দেখুৱাবলৈ লৈছোঁ, এইটো এটা, এইটো যথেষ্ট ধুনীয়া, এইটো চাওক, এইটো যথেষ্ট ধুনীয়া ৰেড, ৰেড কালাৰ, ৰেডটো যথেষ্ট ধুনীয়া ৰেড হয়, সেই কালাৰটো যথেষ্ট ধুনীয়া ৰেড কালাৰ হয়। আৰু ইয়াত চিলভাৰ আৰু গোল্ডেন আৰু য়েল্ল' কালাৰৰ কাম কৰা হৈছে। এইটো হৈছে ইয়াৰ আচলটো আৰু এইখিনি হৈছে ইয়াৰ সৰু সৰুকৈ এনেধৰণে ফুলৰ ডিজাইনৰ মই ওচৰৰ পৰা দেখাইছোঁ, যথেষ্ট ধুনীয়াকৈ কৰা হৈছে। আৰু এইটো হৈছে ইয়াৰ আচলটো আৰু এই কাপোৰযোৰ যথেষ্ট ধুনীয়া কাপোৰ আৰু পিন্ধিলে বহুত ধুনীয়া লাগিব আপোনালোকক। চাওক, এই কাপোৰযোৰ যেতিয়া পিন্ধিব যথেষ্ট ধুনীয়া দেখিব। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2500। আৰু এইখন হৈছে ইয়াৰ মেখেলা, আৰু এইখন হৈছে ইয়াৰ মেখেলা, এইখন হৈছে ইয়াৰ মেখেলা, যথেষ্ট আহল বহল মেখেলাখন, যথেষ্ট আহল বহল হয়। চব মই দেখুৱাই দিছোঁ, যথেষ্ট আহল বহল। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে 2500 আমাৰ পৰা ল'ব পাৰিব। আৰু ইয়াত আছে চাইড পটি, এইখিনি হৈছে ইয়াৰ চাইড পটি আৰু ব্লাউজ পিচটো প্লেইন আহিব। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব। আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000003437। আৰু অন্য এটা কালেকশ্যন দেখাবলৈ লৈছোঁ, এযোৰ, এযোৰ বহুত ধুনীয়া কাপোৰ, এযোৰ গেৰু ডিজাইন হ'ব, গেৰু ডিজাইন, গেৰুটো মাজত নাথাকে, অলপ সৰুকৈ মাজত তেনেকৈ, গেৰু ডিজাইন নহয় আচলতে, গেৰু টাইপৰে হ'ব, মাজত গেৰুটো সৰু সৰুকৈ এনেধৰণে আহিব। চাওক, এযোৰ যথেষ্ট ধুনীয়া ব্লু কালাৰৰ এযোৰ কাপোৰ। এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আৰু এইটো হৈছে ইয়াৰ আচলটো, এইটো হৈছে আচলটো, এনেধৰণে হ'ব কাপোৰযোৰ, কাপোৰযোৰ এনেধৰণৰ হ'ব, যথেষ্ট ধুনীয়া, যথেষ্ট ধুনীয়া, দৰ্জাটো ধুনীয়া, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। চাওক, এইটো হৈছে ইয়াৰ আচলটো আৰু এইযোৰ হৈছে কাপোৰযোৰ ব্লু কালাৰ, ব্লু কালাৰ যিহেতু চবেই আমাৰ মহিলাসকলে প্ৰায় ব্লু কালাৰটো বহুত ভাল পায়, গতিকে এই কাপোৰযোৰ ল'ব পাৰে। আপোনালোকে লওঁ বুলি ভাবিলে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰে। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2500। এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। আৰু এইখন হৈছে ইয়াৰ, এইখন হৈছে ইয়াৰ মেখেলা, এইখন হৈছে ইয়াৰ মেখেলা, মেখেলাখনত যথেষ্ট আহল হ'ল। এখন হৈছে ইয়াৰ মেখেলা আৰু এইকেইটা হৈছে ইয়াৰ চাইড পটি, আৰু এইকেইটা হৈছে ইয়াৰ চাইড পটি আৰু ব্লাউজ পিচটো প্লেইন হ'ব। গতিকে আপোনালোকে যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000003437। আৰু বিভিন্ন ধৰণৰ আমাৰ ওচৰত ডায়েট নুনি আছে, আপোনালোকে চাব পাৰিব। এইটো এটা কালাৰ মই দেখুৱাইছোঁ, এইটো যথেষ্ট ধুনীয়া কালাৰ ডায়েট নুনি, এইটো চব পুৰা ৰেড নহয়, অলপ অৰেঞ্জ টাইপ হয়, হোৱাইট, এনেধৰণে হোৱাইট কালাৰৰ মিনা কৰা হৈছে, হোৱাইট কালাৰৰ মিনা কৰা হৈছে। যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ, এই কাপোৰযোৰ চব যথেষ্ট ধুনীয়া। এযোৰ, এযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003437। এইযোৰ চাওক, এইযোৰ যথেষ্ট ধুনীয়া লাগিছে কাপোৰযোৰ, আৰু এই কাপোৰযোৰ যেতিয়া পিন্ধিব যথেষ্ট ধুনীয়া লাগিব। আৰু বিয়া চিয়ালেতো খাবলৈ যাবলৈ কথাই নাই, গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ পৰা ল'ব পাৰে। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2500। এই কাপোৰযোৰ আমাৰ পৰা আপোনালোকে ল'ব পাৰিব। এইখন হৈছে ইয়াৰ মেখেলাখন, আৰু ব্লাউজ পিচটো থাকিব আপোনাৰ প্লেইন থাকিব, ব্লাউজ পিচটো প্লেইন হ'ব আৰু কাষত চাইড পটি থাকিব, চাইড পটি থাকিব আৰু এখন চাইড, এখন যথেষ্ট ধুনীয়া হয়। গতিকে ল'বলৈ বিচাৰিলে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 2500। আমাৰ লগত আপোনালোকে অনলাইন পে'মেণ্ট কৰিও ল'ব পাৰে, নতুবা আপোনালোকে আমাৰ ওচৰলৈ, আমাৰ চেণ্টাৰলৈ আহিও ল'ব পাৰে। এযোৰ, এযোৰ হৈছে এ চি কটন, চব কি ধুনীয়া, যথেষ্ট ধুনীয়া কালাৰৰ এ চি কটন চব।
আৰু আমাৰ কোৱালিটিটো এচি কটনৰ যথেষ্ট ধুনীয়া হয়, পাতলা কোৱালিটিটো নহয়। এই চব এযোৰ কাপোৰ এযোৰ এচি কটন, চব এযোৰ যথেষ্ট ধুনীয়া এচি কটন, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ চব। এনেদৰে আগভাগত অলপ ডাঙৰ ডাঙৰ বুটা আৰু সৰু মাজত অলপ সৰু সৰু বুটা থাকিব, আৰু এইটো হৈছে ইয়াৰ আচলটো, এইটো হৈছে ইয়াৰ আচলটো। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003437। এইকেইটা হৈছে ইয়াৰ চাইড প্ৰতি, আৰু এনেধৰণে হ'ব। ওচৰৰ পৰা দেখাইছোঁ মই কালাৰটো, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। গতিকে ল'বলৈ বিচাৰিলে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003471। আৰু এখন হৈছে ইয়াৰ মেখেলা, এখন হৈছে ইয়াৰ মেখেলা, যথেষ্ট ধুনীয়া হয়। এখন হৈছে মেখেলা আৰু ইয়াৰ চাইড প্ৰতি থাকিব, এইটো হৈছে ব্লাউজৰ চাইড প্ৰতি। গতিকে এনেধৰণে কাপোৰযোৰ হ'ব, যথেষ্ট ধুনীয়া কাপোৰ। অলপ এইটো গ্ৰীণ হ'ব, অলপ লাইট গ্ৰীণ টাইপৰ বটল, লাইট যিটো বটল গ্ৰীণ টাইপ সেইটো কালাৰ হ'ব অলপ। যথেষ্ট ধুনীয়া, সৰু সৰু মিনা কৰা আছে। গতিকে এই কাপোৰযোৰ আমাৰ পৰা ল'বলৈ বিচাৰিলে ল'ব পাৰে। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 1800, এইটো কাপোৰৰ মূল্য হৈছে মাত্ৰ 1800। আৰু আমি এটা কালাৰ দেখাবলৈ লৈছোঁ, এযোৰ এযোৰ য়েল্ল' কালাৰ, য়েল্ল' কালাৰৰ এযোৰ এযোৰ য়েল্ল' কালাৰৰ এচি কটন। এযোৰ যথেষ্ট ধুনীয়া কাপোৰযোৰ, এযোৰ চব এযোৰ যথেষ্ট ধুনীয়া কাপোৰ, এযোৰ হৈছে য়েল্ল' কালাৰ। গতিকে এই কাপোৰযোৰ একেই 1800ত আমাৰ পৰা ল'ব পাৰিব। এইকেইটা হৈছে ইয়াৰ চাইড প্ৰতি, এইকেইটা হৈছে ইয়াৰ চাইড প্ৰতি, আৰু এখন হৈছে মেখেলা, এইখন হৈছে মেখেলা। এনেধৰণৰ বিভিন্ন ধৰণৰ বিভিন্ন কালাৰৰ এচি কটন আমাৰ লগত আছে। আপোনালোকে আহি ল'বলৈ বিচাৰিলে, আমাৰ পৰা ৰঙালী বিহুৰ যদি বজাৰ কৰিব বিচাৰিছে তেন্তে আমাৰ ওচৰলৈ আহিব পাৰে আৰু আমাৰ পৰা কাপোৰ ক্ৰয় কৰিব পাৰে। এইখনে এইটো এটা কালাৰত আছে, এইটো অৰেঞ্জ কালাৰ। যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ, যথেষ্ট ধুনীয়া কাপোৰ। আৰু এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে। এযোৰ চব এযোৰ যথেষ্ট ধুনীয়া লাগিছে কাপোৰযোৰ, যেতিয়া পিন্ধিব যথেষ্ট ধুনীয়া লাগিব। ৰেডি কৰি পিন্ধিলে যথেষ্ট ভাল লাগে কাপোৰবিলাক। গতিকে আপোনালোকে যদি ল'ব বিচাৰিছে তেন্তে আমাৰ ওচৰলৈ আহিব পাৰে আৰু আমাৰ পৰা সংগ্ৰহ কৰিব পাৰে। এই কাপোৰযোৰ লাভ কৰিব আপোনালোকে মাত্ৰ 1800ত। এইখন হৈছে চাদৰ, এইটো অৰেঞ্জ কালাৰত আহিব। এখন হৈছে মেখেলা আৰু চাইড প্ৰতি আৰু ব্লাউজ পিচ প্লেইন থাকিব, এযোৰ কাপোৰ ল'ব পাৰে। তাৰোপৰি অন্য এটা কালেকশ্যন আৰু এটা এচি কটনত দেখাবছোঁ, এযোৰ কাপোৰ যথেষ্ট চেল হয় কাপোৰযোৰ, এই কাপোৰযোৰ বহুত চেল হয়। যথেষ্ট ধুনীয়া কালাৰ, এইটো ধুনীয়া কালাৰৰ কাপোৰ এযোৰ, এযোৰ এচি কটন চব যথেষ্ট ধুনীয়া এচি কটন এযোৰ। এযোৰ চব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। এনেধৰণে গেৰু ডিজাইন থাকিব, মাজত গেৰু হ'ব। এই কাপোৰযোৰ মূল্য হ'ব 2000, এই কাপোৰযোৰ মূল্য হ'ব মাত্ৰ 2000। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব। আৰু এইকেইটা হৈছে ইয়াৰ চাইড প্ৰতি, এইকেইটা হৈছে ইয়াৰ চাইড প্ৰতি, আৰু এখন হৈছে মেখেলা। মেখেলাখন এনেধৰণে হ'ব, এনেধৰণে মেখেলাখন হ'ব, চব যথেষ্ট ধুনীয়া লাগিব কাপোৰযোৰ, কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব। যদি আপোনালোকে ল'বলৈ বিচাৰিছে তেন্তে স্ক্ৰীনশ্বট ল'ব আৰু স্ক্ৰীনশ্বট লৈ আমালৈ প্ৰেৰণ কৰিব। এযোৰ দেখুৱালোঁ, এযোৰ আৰু কেইটামান কালেকশ্যন মই দেখুৱাবলৈ লৈছোঁ। এনেধৰণে বিভিন্ন বিভিন্ন কালাৰৰ বিভিন্ন ধৰণৰ আমাৰ ওচৰত আছে, মই দেখুৱাই দিছোঁ। এইবিলাক বিভিন্ন বিভিন্ন কালাৰ আছে, এইখিনি বিভিন্ন কালাৰৰ আপোনালোকে পাব। এনেধৰণে বিভিন্ন কালাৰ আছে আমাৰ ওচৰত, গতিকে যদি ল'ব বিচাৰিছে তেন্তে ল'ব পাৰে। এইখিনি চব যথেষ্ট বিভিন্ন কালাৰ আছে, মই খুলি দেখুৱা নাই, জাষ্ট দেখুৱাই দিছোঁ। এইখিনি এইটো যোনটো দেখুৱাইছোঁ মই, এনেকুৱাবিলাকৰ হ'ব মাত্ৰ 1300, এইবিলাকৰ মূল্য হ'ব মাত্ৰ 1300। গতিকে এইখিনি কাপোৰ যথেষ্ট ধুনীয়া কাপোৰ। আপোনালোকে যদি অলপ কম মূল্যত এচি কটন ল'বলৈ বিচাৰিছে তেন্তে 1300ত আমাৰ পৰা ল'ব পাৰিব। এইখিনি যথেষ্ট ধুনীয়া কাপোৰ। গতিকে বিভিন্ন ধৰণৰ কাপোৰ আহি পাই গৈছে আমাৰ ওচৰত, গতিকে ল'বলৈ বিচাৰিলে ল'ব পাৰিব। মই আৰু আপোনাৰ এটা কালেকশ্যন দেখিবলৈ লৈছোঁ, এইটো যথেষ্ট ধুনীয়া, এইটো মানুহে যথেষ্ট ভাল পাইছে, ভাল পাইছে কাপোৰ এযোৰ কাপোৰ, এইখিনি এই কাপোৰযোৰ যথেষ্ট ভাল পাইছে মানুহে। এইখন চব এইখন হৈছে চাদৰখন, এযোৰ যথেষ্ট ধুনীয়া কাপোৰ, এযোৰ চব কাপোৰযোৰ, এযোৰ কাপোৰ যথেষ্ট ধুনীয়া কাপোৰ। এযোৰ হৈছে ডাইট চাদৰখন, ডাইট আৰু মেখেলাখন, ডাইট বুলি থাকক চাদৰখন আৰু মেখেলাখন হ'ব ড্ৰাই ট্ৰছ, ড্ৰাই ট্ৰছ বুলি কয় যিটো মিহি টছ,
সেইটোত হয় চাদৰখন। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব। এইখন চাওক, এইখন মেখেলাখন, এইখন হৈছে ইয়াৰ মেখেলাখন, এইখন হৈছে ডাইটছ মেখেলাখন, হৈছে ডাইটছ আৰু গুণাৰ কাম কৰা, সম্পূৰ্ণ গুণাৰ কাম কৰা কাপোৰযোৰ। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে 3500। এইখন চাওক, যথেষ্ট ধুনীয়া লাগিব কাপোৰযোৰ যেতিয়া আপোনালোকে পিন্ধিব। এযোৰ মই অলপ ওচৰৰ পৰা জুম কৰি দেখুৱাই দিছোঁ, অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ। এইটো চাওক, এইখন হৈছে মেখেলাখন, এইখন হৈছে মেখেলাখন, এইযোৰ যথেষ্ট ধুনীয়া কাপোৰ। আৰু এই কাপোৰযোৰ যদি আপোনালোকে ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000034371। আৰু এটা কালেকশ্যন দেখাবলৈ লৈছোঁ, এইবিলাক মিক্স পাটৰ কণ্ট্ৰাষ্ট মিক্স পাট আহিছে, বিভিন্ন ধৰণৰ কণ্ট্ৰাষ্টত মিক্স পাট। এইটো যথেষ্ট ভাল পায় মানুহে। এইটো চাওক, এইখন হ'ব চাদৰখন, এইখন চাদৰখন, এইটো যথেষ্ট ধুনীয়া কালাৰ। এনেধৰণৰ বিভিন্ন কালাৰত আহিছে, ৰেড, গ্ৰীণ, ব্লেক। মই এটা যোৰাই জাষ্ট খুলি দেখুৱাই দিছোঁ এনেধৰণৰ। এইটো চাওক, এইযোৰ চাওক, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। এই কাপোৰযোৰ চাওক, যথেষ্ট ধুনীয়া কাপোৰ। আৰু এইখন হৈছে মেখেলা, এইখন হৈছে ইয়াৰ মেখেলাখন, এইখন হৈছে ইয়াৰ মেখেলাখন, এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা। আৰু এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2300। এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2300। এইযোৰ যথেষ্ট ধুনীয়া কাপোৰ, এই কাপোৰযোৰ ল'ব পাৰে। আৰু এই এনেকুৱা ধৰণৰ বিভিন্ন কালাৰত আছে, ব্লেক আছে, ৰেড আছে। এটা মই দেখুৱাই দিছোঁ ব্লেক, এইটো পিংক হয়, পিংকত আছে, পিংক, পিংক, ব্লু, এনেধৰণে বিভিন্ন কালাৰত আহিছে। গতিকে আপোনালোকে যদি বিভিন্ন কালাৰ আছে আৰু মই মাত্ৰ এই দুটাই দেখুৱাই দিছোঁ, গতিকে এনেধৰণৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আৰু এই কাপোৰযোৰ মূল্য হ'ব মাত্ৰ 2300। এনেধৰণে আপোনালোকে ৰিহা যোৰা ল'ব পাৰে, বিভিন্ন কালাৰত বিভিন্ন ধৰণৰ ৰিহা যোৰা আহিছে। এইবিলাক বিভিন্ন কালাৰৰ ৰিহা যোৰা মই খুলি দেখুওৱা নাই, এনেকৈ দেখুৱাই দিছোঁ বিভিন্ন কালাৰ মিক্স পাটৰ ৰিহা যোৰা। আৰু ব্লাউজটোহেঁত কণ্ট্ৰাষ্টত আহিব, ইয়াৰ ব্লাউজটো প্ৰায় বহুখিনিয়ে কণ্ট্ৰাষ্টত আছে, কিছুমানখিনি একে কালাৰ আৰু কিছুমানখিনি প্ৰায় কণ্ট্ৰাষ্টত আছে। এইটো যেনেকৈ পিংক আছে আচলটো, গতিকে ব্লাউজটো পিংক হ'ব আৰু মাজত সৰু সৰু বুটা থাকিব। আৰু এইবিলাকৰ মূল্য হৈছে মাত্ৰ 1700, এইবিলাকৰ মূল্য হৈছে মাত্ৰ 1700। গতিকে যদি ল'বলৈ বিচাৰিছে মিক্স পাটৰ বোলে ৰিহা যোৰা এটা এই ৰঙালী বিহুত পিন্ধো, গতিকে পিন্ধিব বিচাৰিলে আমাৰ লগত কণ্টেক্ট কৰক। আৰু খুব কম প্ৰাইজত মাত্ৰ 1700ত আমাৰ পৰা আপোনালোকে লাভ কৰিব পাৰিব। এনেধৰণৰ আছে, বিভিন্ন কালাৰ আছে, কালাৰ যথেষ্ট ধুনীয়া, মই খুলি দেখুওৱা নাই, যথেষ্ট ধুনীয়া। গতিকে এনেকুৱাবিলাক ল'ব বিচাৰিলেও আপোনালোকে কম প্ৰাইজত বোলে কাৰোবাক গিফ্ট দিওঁ তেতিয়াও দিব পাৰিব। যথেষ্ট ধুনীয়া হয় কাপোৰটো, গতিকে ল'ব পাৰিব। আৰু ল'বলৈ বিচাৰিলে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000034371। মই এটা টচৰ দেখুৱাবলৈ লৈছোঁ, মিক্স টচৰ হয় এইটো যোৰা। এইটো চাওক, কেচপাৰী মিক্স টচৰ যোৰা, কেচপাৰী মিক্স টচৰ যোৰা, যথেষ্ট ধুনীয়া, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। চাওক এইযোৰ, এই কাপোৰযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আৰু আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000034371। এইযোৰ হৈছে মিক্স টচৰ কাপোৰ, অলপ পাতলা, আৰু যোনটো মাৰ নথকা টচ যে সেই টচটো হয়। আৰু এইকেইটা হ'ব ছাইড পটি, আৰু ব্লাউজ পিচটো প্লেইন থাকিব। আপোনাৰ ব্লাউজ পিচটো প্লেইন থাকিব, এইকেইটা হৈছে ছাইড পটি। এইখন হ'ব মেখেলা, যথেষ্ট আহল বহল মেখেলা, এইখন কেচ পাৰি দিয়া যথেষ্ট আহল বহল মেখেলা। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আপোনালোকে মাত্ৰ 3000ত আমাৰ পৰা ক্লিয়াৰ কৰিব পাৰিব। এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 3000। এইযোৰ হৈছে মিক্স টচৰ কাপোৰ, গতিকে তেনেকুৱা ধৰণৰ আৰু এটা কেচত আছে, ছেম কেচ পাৰি আছে, এইটো কেচ পাৰি চাওক, এইটো কেচ পাৰিও এইযোৰ ল'ব পাৰিব। একেধৰণৰ হয়, এইটো হৈছে এনেধৰণৰ কেচ পাৰি আৰু এইটো হৈছে এনেধৰণৰ কেচ পাৰি। গতিকে এই দুটা এনেকৈ ধৰণৰ যদি কাপোৰ ল'ব বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। মাত্ৰ 3000ত আপোনালোকে আমাৰ পৰা ক্লিয়াৰ কৰিব পাৰিব, লাভ কৰিব পাৰিব। গতিকে যদি লয় তেন্তে আমাৰ লগত সোনকালে যোগাযোগ কৰক। আৰু এটা, এইটো যথেষ্ট চলি থকা কাপোৰ, যিহেতু ফেচবুকে প্ৰায় এই কাপোৰটো যথেষ্ট চলে। এই কাপোৰযোৰ, এইযোৰ চাওক, এইটো যথেষ্ট লতা লতা থাকিব আৰু ভিতৰতো গোটেই সৰু সৰুকৈ এনেধৰণৰ বুটা থাকিব। এইযোৰ কাপোৰ যথেষ্ট ধুনীয়া কাপোৰ, আৰু এই কাপোৰযোৰ ল'বলৈ বিচাৰিলেও আপোনালোকে আমাৰ পৰা ল'ব পাৰে।
এইবিলাক কালি পুনৰ আহি পাইছে, আগতে আহিছিলে সকলোবিলাক চেল হৈ গৈছে, আকৌ পুনৰ কালি আহি আমাৰ ওচৰত ৰিষ্টক হৈছে। গতিকে আপোনালোকে যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000034371 আৰু এখন হৈছে ইয়াৰ মেখেলা, এখন হৈছে ইয়াৰ মেখেলা আৰু ইয়াৰ চাইড পটি আৰু ব্লাউজ পিচ থাকিব। সেইখিনি দেখুৱালোঁ আৰু মই আপোনালোকক দেখুৱাওঁ এনেধৰণৰ কম প্ৰাইজত। এতিয়া বিহুত যদি আপোনালোকে গিফ্ট দিব বিচাৰিছে তেন্তে কম প্ৰাইজত এনেধৰণৰ এম্ব্ৰইডাৰী কৰা ছেট আপোনালোকে দিব পাৰে। চাওক যথেষ্ট ধুনীয়া হয় এম্ব্ৰইডাৰী কৰা ছেট, এম্ব্ৰইডাৰী পিয়'ৰ কটনত এম্ব্ৰইডাৰী কৰা ছেট মাত্ৰ 950 কে আপোনালোকে ব্লাউজ পিচ মেখেলা সকলো থাকিব ইয়াত, আৰু যথেষ্ট ধুনীয়া হয়, এম্ব্ৰইডাৰী হয়, ফুল এম্ব্ৰইডাৰী হয়। গতিকে এই কাপোৰ এনেকুৱা ধৰণৰ কাপোৰ যদি দিব বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। এইবিলাকৰ মূল্য হ'ব 950 কে হ'ব এইবিলাকৰ মূল্য। চব এনেধৰণৰ বিভিন্ন ধৰণৰ কালাৰত আছে, মই কেইযোৰমানহে আপোনালোকক জাষ্ট দেখাই দিছোঁ। এনেধৰণৰ কাপোৰ আপোনালোকে বিহুত যদি কাৰোবাৰ আপোনালোকৰ বয়সস্থ মানুহ বা আপোনালোকৰ অলপ জ্যেষ্ঠজনক বা নিজেও ল'ব পাৰে, যথেষ্ট ধুনীয়া। গতিকে বিহুত যদি আপোনালোকে দিবলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক আৰু আমাৰ ওচৰৰ পৰা অতি সোনকালে আপোনালোকে ক্ৰয় কৰি ল'ব পাৰিব। এনেধৰণৰ পিচ আছে আমাৰ লগত, এভেইলেবল আছে। গতিকে আপোনালোকে যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। এইটো এটা ভাল লাগিলে মোৰ ডাইডনি কালাৰটো, এইটো কালাৰৰ চব এইযোৰ কাপোৰ মোৰ চাই থাকোঁতে যথেষ্ট ধুনীয়া লাগিলে। এইটো এটা কালাৰ আছে, বিভিন্ন কালাৰত আছে ডাইডনি, মই জাষ্ট কেইযোৰমান দেখুৱাই দিছোঁ। এইযোৰ চাওক, এইযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ, ডুৱেল কালাৰত আহিব। গতিকে এই কাপোৰযোৰ ল'ব বিচাৰিলে আপোনালোকে ল'ব পাৰে, যথেষ্ট ধুনীয়া হয় কাপোৰ। এখন হৈছে ইয়াৰ মেখেলা, এইযোৰ কাপোৰো আপোনালোকে ল'ব পাৰে। এনেধৰণে হ'ব, এনেধৰণে হ'ব কাপোৰযোৰ। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক। যথেষ্ট ধুনীয়া কাপোৰ আৰু কালাৰটো অলপ লাইট ব্লুত ৰেড বৈ দিয়া হৈছে ইয়াত, গতিকে যথেষ্ট ধুনীয়া। এটা ডুৱেল কালাৰ উঠিছে আৰু ষ্টেণ্ডাৰ্ড কালাৰ, গতিকে ল'বলৈ বিচাৰিলে আমাৰ লগত আপোনালোকে কণ্টেক্ট কৰক আৰু অতি সোনকালে আমাৰ পৰা কাপোৰযোৰ ক্ৰয় কৰি ল'ব পাৰিব। মই কেইযোৰমান আপোনালোকক পাট কাপোৰ দেখাবলৈ লৈছোঁ। পিয়'ৰ পাটত আপোনালোকক মই কেইযোৰমান কাপোৰ দেখুৱাবলৈ লৈছোঁ। এইটো এটা কালাৰত আছে আৰু এটা আছে এইটো ভাইলেট কালাৰ। পিয়'ৰ পাটৰ কাপোৰো অলপ কম প্ৰাইজত প্ৰায় আমাৰ ওচৰত মানুহে বিচাৰি থাকে, গতিকে পিয়'ৰ পাটৰ কাপোৰ আমাৰ ওচৰত আহি পাই গৈছে। গতিকে আপোনালোকে পিয়'ৰ পাটৰ কাপোৰ ল'লেও ল'ব পাৰিব এইযোৰ চব। এইযোৰ পিয়'ৰ পাটত, এইযোৰ চব পিয়'ৰ পাটৰ হয়, পিয়'ৰ পাটৰ কাপোৰ। এযোৰ ভাইলেট কালাৰ, সৰু সৰু গুণাৰ কাম কৰা এযোৰ পিয়'ৰ পাটৰ কাপোৰ আপোনালোকে লওঁ বুলিলে ল'ব পাৰে। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 7500। এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 7500। এইটো চাওক, এইটো হৈছে ইয়াৰ আচলটো, এইযোৰ হৈছে পিয়'ৰ পাট কাপোৰ। যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ আৰু কালাৰটো যথেষ্ট ধুনীয়া, যিহেতু এই কালাৰটো বহুতে বিচাৰি থাকে আমাৰ ওচৰত কাপোৰ। এই কাপোৰটো এই কালাৰত আহি পাই গৈছে, গতিকে আপোনালোকে যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ পৰা ল'ব পাৰে। এইযোৰ চব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ, চব মোৰ ওচৰৰ পৰা অলপ দেখুৱাই দিছোঁ। এনেধৰণৰ গুণাৰ কাম কৰা থাকিব। আৰু এইকেইটা হৈছে ইয়াৰ চাইড পটি আৰু এখন হৈছে চাদৰ, আৰু এখন হৈছে চাদৰ। গতিকে এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে ল'ব পাৰে। আৰু এখন হৈছে, এইটো হৈছে ব্লাউজ পিচ। ব্লাউজ পিচটো এনেধৰণে থাকিব, এটা ছাইড পটি থাকিব, এটা ছাইড পটি থাকিব ব্লাউজ পিচটোত। আৰু এইটো এখন হৈছে মেখেলা, মেখেলাখনো যথেষ্ট আহল বহল, গতিকে খুলি দেখুৱা নাই, কালাৰটো এইটো কালাৰতে হ'ব। এইযোৰ চব, এইযোৰ যথেষ্ট ধুনীয়া কাপোৰ। আৰু এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত অতি সোনকালে আপোনালোকে কণ্টেক্ট কৰক। আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000034371। যথেষ্ট ধুনীয়া কাপোৰ চব, যথেষ্ট ধুনীয়া কাপোৰ। এই কাপোৰযোৰ যেতিয়া পিন্ধিব বিয়াত যথেষ্ট ধুনীয়া লাগিব, অলপ চিম্পুলত, চিম্পুল গৰ্জিয়াচ বুলি যিটো কোৱা হয় সেইটো হয় কাপোৰযোৰ। গতিকে এই কাপোৰযোৰ ল'বলৈ বিচাৰিলে তেন্তে আমাৰ লগত যোগাযোগ কৰক। এইযোৰ হৈছে পিয়'ৰ পাটৰ কাপোৰ আৰু এটা কালাৰত আছে, এইটো হৈছে য়েল্ল' য়েল্ল'ত এটা কালাৰ আছে, মই খুলি দেখুৱা নাই। এনেধৰণে হ'ব, সৰু সৰু বুটা আহিব চব, সৰু সৰু বুটা। আচলটো এনেধৰণে হ'ব, আচলটো এনেধৰণে হ'ব। গতিকে এনেধৰণৰ পিয়'ৰ পাটৰ কাপোৰো আমাৰ লগত আছে। গতিকে আপোনালোকে এই কাপোৰযোৰৰ মূল্য হৈছে 7500।
গতিকে এই কাপোৰযোৰ যদি আপোনালোকে এই দুইযোৰ কাপোৰৰ মূল্য হৈছে 7500, গতিকে যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত অতি সোনকালে কণ্টেক্ট কৰক, আৰু আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000034371। গতিকে এইখিনি দেখুৱালোঁ আপোনালোকক, আপোনালোকৰ যদি পচন্দ লাগিছে তেন্তে আমাৰ চেণ্টাৰলৈ আহিব পাৰে আৰু আমাৰ ওচৰৰ পৰা যোৰহাট ডিয়ামু চেণ্টাৰৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰে। আৰু কেঁচা পাটৰ আহিছে বিভিন্ন কালাৰত, কেঁচা পাটৰ এনেধৰণৰ বিভিন্ন কালাৰ আহিছে, কেঁচা পাটৰ বিভিন্ন কালাৰত আহিছে, মই খুলি দেখুওৱা নাই, এনেধৰণৰ বিভিন্ন কালাৰত কেঁচা পাটৰ আহিছে, আপোনালোকে যদি পচন্দ লাগিছে তেন্তে স্ক্ৰীনশ্বট লৈ ল'ব। এনেধৰণৰ বিভিন্ন কালাৰৰ কেঁচা পাটত আহি পাই গৈছে আমাৰ ওচৰত, বিভিন্ন ধৰণৰ কাপোৰ আহিছে, মই খুলি দেখুওৱা নাই, এনেধৰণে আহিছে চব এইবিলাক কেঁচা পাটৰ কাপোৰ, কেঁচা পাটৰ কাপোৰ। এই কাপোৰবিলাকৰ মূল্য হৈছে 1800-2200 আছে, ইয়াত 2200 আছে। আপোনালোকে যদি ল'বলৈ বিচাৰিছে তেন্তে স্ক্ৰীনশ্বট লৈ ল'ব, মই এনেধৰণে দেখুৱাই দিছোঁ, গতিকে খুলি দেখুওৱা নাই। এইখিনি কাপোৰ যদি আপোনালোকে ল'ব, এইখিনি হৈছে কেঁচা পাটৰ কাপোৰ, কেঁচা পাট আৰু নুনি পাটৰ কাপোৰ, নুনিৰ কাপোৰ। গতিকে আপোনালোকে যদি ল'ব বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব, এইখিনি মই এনেধৰণে দেখুৱাইছোঁ, যদি ল'বলৈ বিচাৰিছে স্ক্ৰীনশ্বট লৈ ল'ব। এইখিনি আৰু এটা আৰু কেইযোৰমান আপোনালোকৰ ওচৰত মই দেখুৱাবলৈ লৈছোঁ, নুনি কটন, নুনি কটন কাপোৰো আহিছে, এনেধৰণে নুনি কটন, বিভিন্ন ধৰণৰ নুনি কটন আহিছে, এটা খুলি দেখুৱাইছোঁ, এখন যাবি দিবা, পাটৰ এখন যাবি দিবা, এইটো এইটো কালাৰ চাওক, এইটো যথেষ্ট ধুনীয়া কালাৰ, কফি কালাৰ টাইপৰ, কফি কালাৰ টাইপ হয় এই কাপোৰযোৰ, কফি কালাৰ টাইপৰ হ'ব এইযোৰ কাপোৰ, এইযোৰ চাওক, এইযোৰ যথেষ্ট ধুনীয়া কাপোৰ, এইযোৰ নুনি কটন হয়, আৰু এই কাপোৰযোৰ পিন্ধিলে যথেষ্ট ধুনীয়া লাগিব আপোনালোকক, এই কাপোৰযোৰ পিন্ধিলে যথেষ্ট ধুনীয়া দেখিব। এইযোৰ চাওক, এইকেইটা হৈছে ইয়াৰ চাইড প্ৰতি হোৱাইট আৰু ব্লু কালাৰৰ, এইযোৰ সূতাৰ কাম কৰা, ইয়াত গুণাৰ কাম নাই, এইটো সূতাৰ কাম কৰা, গতিকে এইটো কালাৰত যদি এযোৰ কাপোৰ ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক, আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000034371। এইযোৰ চাওক, যথেষ্ট ধুনীয়া কাপোৰ, আৰু এখন হৈছে ইয়াৰ মেখেলা, এখন হৈছে ইয়াৰ মেখেলা, মেখেলাখনো যথেষ্ট আহল বহল দীঘল, এখন এনেধৰণে হ'ব যোৰাটো, যোৰাটো এনেধৰণে হ'ব, যথেষ্ট ধুনীয়া হয়, গতিকে এই কালাৰটোতো আপোনালোকে ল'ব পাৰে, কালাৰটো যথেষ্ট ধুনীয়া, যিহেতু বহুত ভাল লাগে এই কালাৰটো, কফি কালাৰ টাইপ, এইটো কালাৰ ল'ব পাৰে। এযোৰ এযোৰ দেখুৱালে, এযোৰ মূল্য হ'ব 2300, এযোৰ মূল্য হৈছে 2300, আৰু আপোনালোকে আমাৰ পৰা 2300 লাভ কৰিব পাৰিব। এইটো এটা কালাৰ আছে এযোৰ এযোৰ, এযোৰ চাওক, এযোৰ যথেষ্ট ধুনীয়া কাপোৰ, এযোৰ নুনি কটন হয়, এইবিলাক নুনি কটন হয়, নুনি কটন হয় কাপোৰযোৰ, নুনি কটনৰ এযোৰ যথেষ্ট ধুনীয়া কাপোৰ চাওক, বহুত বেছি ধুনীয়া কাপোৰযোৰ, এনেধৰণে হ'ব, এনেধৰণে সৰু সৰু বুটা থাকিব, মাজভাগে সৰু সৰু বুটা থাকিব, আৰু এইটো হৈছে ইয়াৰ আচলটো, এনেধৰণে হ'ব, এনেধৰণে আচলটো হ'ব, আৰু এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, এনেধৰণে মেখেলা হ'ব, চাইড প্ৰতি থাকিব, চাইড প্ৰতি থাকিব, আৰু ব্লাউজ পিচটো প্লেইন আহিব, গতিকে এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2300, এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব। গতিকে যদি ল'বলৈ বিচাৰিছে তেন্তে সোনকালে আমাৰ লগত কণ্টেক্ট কৰক, আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000034371। আৰু এটা কালেকশ্যন মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ, এযোৰ এচি কটনৰ, এচি কটনৰ এযোৰ যথেষ্ট ধুনীয়া কাপোৰ চব, গেৰু ডিজাইনৰ এচি কটন, বহুতে বহুতখিনি আমাৰ ওচৰত গেৰু ডিজাইনৰ এচি কটন আহি পাই গৈছেহি, গতিকে গেৰু ডিজাইনৰ এচি কটন যদি ল'বলৈ বিচাৰিছে তেন্তে কণ্টেক্ট কৰিব। এযোৰ চাওক, এযোৰ চাওক, এযোৰ যথেষ্ট ধুনীয়া লাগিব কাপোৰযোৰ, যেতিয়া পিন্ধিব গ্ৰে কালাৰত মাজত এনেধৰণে থাকিব, এইটো হৈছে ইয়াৰ আচলটো, এইটো হৈছে ইয়াৰ আচলটো, আৰু এযোৰ হৈছে কাপোৰযোৰ চাওক, এখন হৈছে মেখেলা, এখন হৈছে মেখেলা, আৰু ব্লাউজ পিচটো চিম্পলত থাকিব, আৰু এইকেইটা হৈছে চাইড প্ৰতি, এইকেইটা হৈছে চাইড প্ৰতি, এযোৰ কাপোৰ চাওক, এযোৰ যথেষ্ট ধুনীয়া কাপোৰ, আৰু এই কাপোৰযোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰক, আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000034371।
এনেধৰণৰ বিভিন্ন ধৰণৰ আমাৰ ওচৰত এচি কটন আহি পাইছে, বিভিন্ন কালাৰত আছে, এনেকৈ ধৰণৰ বিভিন্ন কালাৰত গেৰু ডিজাইনৰ আছে বা চিম্পল ডিজাইনো আছে। এইবিলাকৰ মূল্য হৈছে 1800 টকা, গেৰু ডিজাইনৰ যিবিলাক এইবিলাকৰ মূল্য হৈছে 1800 টকা। এইযোৰ কিমান আছিলে জানে? এই ব্লেকযোৰ কিমান আছিলে? এইযোৰ এযোৰ চাওক, 2000 ন, এইযোৰ চাওক, এইযোৰ যথেষ্ট ধুনীয়া কাপোৰ, এইযোৰ এচি কটনত পোৱা হৈছে, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ চাওক, বহুত ভাল পাব পিন্ধি এই কাপোৰযোৰ, এই কাপোৰযোৰ আপোনালোকে পিন্ধি যথেষ্ট ভাল পাব, এইযোৰ চাওক, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ চাওক, যথেষ্ট ধুনীয়া লাগিব দেখিবলৈ, যেতিয়া পিন্ধিব বহুত বেছি ধুনীয়া দেখিব কাপোৰযোৰ। আৰু এই কাপোৰযোৰ মূল্য হৈছে 2000, এই কাপোৰযোৰ মূল্য হৈছে 2000, এই কাপোৰযোৰ আমাৰ পৰা ল'বলৈ বিচাৰিলে আপোনালোকে 2000ত ল'ব পাৰিব। এইযোৰ চাওক যথেষ্ট ধুনীয়া, ব্লেকত এনেদৰে মিচিং ডিজাইনত বোৱা হৈছে আৰু গোটেইখিনিতে এনেধৰণে দিয়া হৈছে। আৰু এইটো হৈছে ইয়াৰ আচলটো, এইটো হ'ব ইয়াৰ আচলটো, এইযোৰ কাপোৰ মূল্য হৈছে 2000, যথেষ্ট ধুনীয়া কাপোৰযোৰ। এখন হৈছে মেখেলা, ছাইড পতি থাকিব আৰু ব্লাউজ পিচটো প্লেইন আহিব, এনেধৰণে এনেধৰণে ছাইড পতি, এইখিনি হৈছে ইয়াৰ ছাইড পতি আৰু ব্লাউজটো প্লেইন আহিব, এটা ছাইড পতি থাকিব আৰু এখন হৈছে মেখেলা। এই কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিছে, বহুত ধুনীয়া কাপোৰযোৰ, বহুত ছফ্ট মেটেৰিয়েল হয়, গতিকে এই কাপোৰযোৰ আপোনালোকে 2000ত আমাৰ পৰা ল'ব পাৰিব। যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ চব, বহুত ধুনীয়া কাপোৰ, ল'ব বিচাৰিলে ল'ব পাৰিব। এনেধৰণৰ বিভিন্ন কালেকশ্যন আহি পাই গৈছে আমাৰ ওচৰত, গতিকে ল'ব বিচাৰিলে ল'ব পাৰিব। এই ধৰণৰ ডাইডনী মই খুলি দেখুৱা নাই, বিভিন্ন ধৰণৰ ডাইডনী বিভিন্ন কালাৰত আহি পাই গৈছেহি, গতিকে ল'ব বিচাৰিলে ল'ব পাৰিব। গতিকে ৰঙালী বিহুৰ যদি বজাৰ কৰিবলৈ আছে বা অলপ কম মূল্য ল'বলৈ বিচাৰিছে তেতিয়াহ'লে আমাৰ ওচৰলৈ আহিব পাৰে। আৰু তাৰোপৰি আপোনালোকে যদি হ'লচেলত আমাৰ পৰা কাপোৰ ল'বলৈ বিচাৰিছে তেন্তে আমাৰ ওচৰত আহিব পাৰে। যোৰহাট ডিয়ামো চেণ্টাৰৰ পৰা আপোনালোকে ডিয়ামো কাপোৰ হ'লচেলত যদি লৈ বিক্ৰী কৰিব বিচাৰিছে বা নতুনকৈ ব্যৱসায় কৰিব বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব। আৰু আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 6000003431, যিহেতু আমাৰ ইয়াৰ পৰা হ'লচেলত কাপোৰ দিয়া হয়, দিয়া মোক মেক্সিমাম কাপোৰ আমাৰ ইয়াৰ পৰা যোৰহাটৰ যিসকল আছে বা অন্য কোনো ডিষ্ট্ৰিক্টৰো যদি আহিব বিচাৰিছে তেন্তে আহিব পাৰিব। আমাৰ পৰা হ'লচেলত কাপোৰ লৈ আপোনালোকেও নিজাকৈ ব্যৱসায় কৰিব পাৰিব। গতিকে দিয়া মোক হ'লচেলত যদি কাপোৰ ল'ব বিচাৰিছে তেন্তে আহিব পাৰে। আৰু ৰঙালী বিহুৰ যদি বেলেগকৈ বা বজাৰ কৰিব বিচাৰিছে তেন্তে কম প্ৰাইজত আমাৰ পৰাও আপোনালোকে ল'ব পাৰিব। আৰু বিভিন্ন ধৰণৰ আমাৰ ইয়াত অফাৰো ৰখা হৈছে, গতিকে আপোনালোক আহিব পাৰে। থেংক ইউ, আজি মই ইয়াকে দেখুৱাই মই মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ। গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ।